নমস্কাৰ, মই নলিনী কান্ত ডেকা, সহকাৰী শিক্ষক দৰংগীপাৰা প্ৰাথমিক বিদ্যালয়। আজিৰ দিনটোত ইতিহাসত ঘটি যোৱা সকলো ধৰণৰ গুৰুত্বপূৰ্ণ ঘটনা সামৰি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মোৰ নিয়মীয়া শিতান ইতিহাসৰ পাতত আজিৰ দিনটো। যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক আৰু কমেণ্ট কৰক। আৰু যদি মোৰ ভিডিঅ' আজি আপুনি প্ৰথম চাইছে তেতিয়াহ'লে কাইণ্ডলি ছাবস্ক্ৰাইব কৰক আৰু ওচৰতে থকা বেলটো প্ৰেছ কৰক, তেতিয়াহে আপুনি কি কৰিব পাৰিব, নতুন নতুন মোৰ ভিডিঅ' চাব পাৰিব।